এতিয়া অসমত ব্যৱসায় বাণিজ্য কৰিছে, চাইনবোৰ্ডখন অসমীয়াত লিখিব লাগে, ইয়াত চৰকাৰখনৰ কোনো আপত্তি নাই। হয় অসমত অসমত যেতিয়া ব্যৱসায় বাণিজ্য কৰিছে অসমীয়া ৰাজ্য ভাষা, বা যদি ক'ৰবাত বড়োলেণ্ডত তেওঁলোকে বড়োলেণ্ড মানে BTC কোকৰাঝাৰত তেওঁলোকে যদি বিচাৰে যে ইয়াতে আমাৰ বড়ো ভাষাটো লিখিব লাগে, আমি এই নীতিক সম্পূৰ্ণৰূপে সমৰ্থন কৰোঁ যে হয় অসমত যদি অসমীয়া ভাষা চাইনবোৰ্ডত যদি লিখে তেনেহ'লে বেলেগ ক'ত লিখিব। তো চাইনবোৰ্ডত প্ৰাধান্য থাকিব লাগে স্থানীয় ভাষা, কি কয় BTC কোকৰাঝাৰত বড়ো ভাষা, কিন্তু বড়ো ভাষা লিখিলেও তাত আকৌ অসম অসমীয়া যিটো ৰাজ্য ভাষা, তো অসমীয়া ভাষাও থাকিব কিন্তু বড়োটো ওপৰত থাকিব। ইয়াতো আমাৰ অসমীয়া ভাষাত থাকিব, লগত সকলো বাহিৰৰ পৰা অহা মানুহেও যাতে কিবা কাৰণত বুজি পাব পাৰে, ইংৰাজীও লিখিব লাগে, ইয়াত কোনো আপত্তি কৰাৰ স্থল নাই। গতিকে এই এইটো আমি সম্পূৰ্ণৰূপে সমৰ্থন কৰোঁ আৰু এইটো এই ক্ষেত্ৰত জিলা প্ৰশাসনে কাৰ্যকৰী ব্যৱস্থা গ্ৰহণ কৰিব। ইণ্ডাষ্ট্ৰি হৈছে, ব্যৱসায় প্ৰতিষ্ঠান হৈছে, আমাৰ ল'ৰা ছোৱালীয়ে চাকৰি পাব, 80% নহয় 100% আমাৰ ল'ৰা ছোৱালীয়ে চাকৰি পাব লাগে, তাত চৰকাৰ একমত। এটা প্ৰশ্ন আহে যে চাকৰি কৰিবলৈ স্কিলৰ প্ৰয়োজন, দক্ষতাৰ প্ৰয়োজন, প্ৰফিচিয়েঞ্চিৰ প্ৰয়োজন, আৰু তাৰ কাৰণে প্ৰয়োজন সাপেক্ষে আজি আমি বিভিন্ন দক্ষতাৰ প্ৰশিক্ষণবিলাক কৰি আছোঁ, স্কিল ডেভেলপমেণ্টৰ কামবিলাক কৰি আছোঁ বা অন্যান্য প্ৰফিচিয়েঞ্চিৰ কাম কৰি আছোঁ, যে যি অঞ্চলত ইণ্ডাষ্ট্ৰি স্থাপন হৈছে, যি অঞ্চলতে জাগীৰোডত ছেমি কণ্ডাক্টৰ ইণ্ডাষ্ট্ৰি হ'ব, জাগীৰোডৰ ছেমি কণ্ডাক্টৰ ইণ্ডাষ্ট্ৰিৰ কাৰণে আমি ইমানখিনি মাটি দিছোঁ, প্ৰায় 500 বিঘা মাটি দিছোঁ, ৰাজ সাহাৰ্য প্ৰদান কৰিছোঁ। ইয়াৰ পাছত যদি অসমীয়া ল'ৰা ছোৱালীয়ে তাত চাকৰি নাপায়, ইণ্ডাষ্ট্ৰিটো বঢ়াইতো আমাৰ কোনো লাভ নাই। গতিকে অসমৰ থলুৱা অসমীয়া খিলঞ্জীয়া ল'ৰা ছোৱালীক চাকৰিৰ কাৰণে যোগ্য কৰি তুলিব লাগিব। সমান্তৰালভাৱে আমি এই দাবীটো সাব্যস্ত কৰিব লাগিব যে তেওঁলোক যাতে কাম কৰাৰ কাৰণে তেওঁলোক এফিচিয়েণ্ট, তেওঁলোক স্কিল, তেওঁলোক তাৰ কাৰণে দক্ষতা প্ৰাপ্ত, সেই দক্ষতা প্ৰাপ্তিৰ কামটো আমি আগুৱাই লৈ যাব লাগিব। অসমত একেটা সময়তে এটা এণ্টাৰপ্ৰিনৰশ্বিপ আন্দোলনৰ প্ৰয়োজন হৈছে। মই উজনি অসমৰ ক্ষুদ্ৰ চাহ খেতিয়কসকলক মই অশেষ ধন্যবাদ জনাওঁ যে উজনি অসমৰ ক্ষুদ্ৰ চাহ খেতিয়কসকলে এটা চাহ খেতিয়কৰ এণ্টাৰপ্ৰিনৰশ্বিপ বৃহৎ আন্দোলন তেওঁলোকে সফল কৰি তুলিলে, আৰু সফল কৰি তোলাৰ কাৰণে চাহ ইণ্ডাষ্ট্ৰিৰ আজি এটা অংশ খিলঞ্জীয়া মানুহৰ হাতলৈ এই ক্ষুদ্ৰ চাহ বাগিচাৰ জৰিয়তে আহিছে। এনেধৰণে বাকীবিলাক ক্ষেত্ৰতো আমাক এটা এণ্টাৰপ্ৰিনৰশ্বিপ আন্দোলনৰ প্ৰয়োজন, আৰু ইয়াৰ কাৰণে আজিৰ আপোনালোকৰ হোৱা আলোচনাখিনি মৰ্মে আমি যিকোনো ইণ্ডাষ্ট্ৰিৰ যিকোনো উদ্যোগৰ ক্ষেত্ৰত আমিতো ইনচেণ্টিভ দিওঁৱেই চৰকাৰখনে, খিলঞ্জীয়াৰ কাৰণে বিশেষ ইনচেণ্টিভ দিয়াৰ পলিচি এটাও অসম চৰকাৰখনে গ্ৰহণ কৰিব লাগে। এইটো মই এজন মন্ত্ৰী হিচাপে আপোনালোকৰ কথাখিনি উপলব্ধি কৰিছোঁ, আৰু এই কথাও মই মাননীয় মুখ্যমন্ত্ৰীলৈকে কেবিনেটলৈকে আমি কঢ়িয়াই লৈ যাম।